নাম নাম তেওঁৰ পাৰ্থপ্ৰতিম শৰ্মা কৰিছিল তেওঁ অভিনয় কিন্তু অভিনয়ৰ লগতে তেওঁৰ আছিল এটা সপোন যিটো বৰ্তমান দি থক হ'ল পাই এ পি এছত প্ৰথম স্থান তেওঁৰ ঘৰ ওৰাঙত মাতৃৰ মুখত হাঁহি পুত্ৰৰ গৌৰৱত ভাতৃয়ে আকৌ ক'লে এয়া মাত্ৰ আৰম্ভণি সততাৰে কাম কৰিব লাগিব গোটেই ৰাইজলৈ আপোনাৰ যিখিনি বেছিক পঢ়া শুনা সেইখিনি কৰিছিলোঁ আৰু নিউজ পেপাৰখন পঢ়িছিলোঁ ডেইলি তেনেকৈ বিশেষ সাজু বুলি একদম বহুত কিবা কৰা নাছিলো নৰ্মেল ডেইলি আৰু যিখিনি সময় উলিয়াব পাৰিছিলোঁ কামৰ মাজত সেইখিনি মই পঢ়িছিলোঁ ওঠৰ বিছ ঘণ্টা সেনেকৈ পঢ়িব পৰা নাছিলো ভালেই লাগিছে বহুত নিজৰ ল'ৰাই এনেকুৱা এটা গৌৰৱ কঢ়িয়াই আনিছে ৰাইজৰ আশীৰ্বাদত ভগৱানৰ আশীৰ্বাদত এনেকুৱা কাম কৰিছে বহুতে ভাল লাগিছে আৰু সি তাৰ কষ্ট কৰি যিখিনি এচিভমেণ্ট কৰিছে আৰু আগলৈকেও তাৰ চাকৰি জীৱন যাতে সততাৰে পাৰ কৰে কৰিবলগীয়া এতিয়া আৰম্ভ হৈছে বহুখিনি কৰিব লাগিব সমাজৰ কাৰণে আৰু অসমখনৰ কাৰণে গতিকে সি আগবাঢ়ি লৈ যাব যেন মই ভাবোঁ সি এইখিনি কৰিব